নমস্কাৰ মই নৱৈশ্য এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ শিক্ষক নিযুক্তিৰ সম্পৰ্কত আপোনালোকে নিশ্চয় জানে যে পাঁচ হাজাৰ পাঁচশ পঞ্চাছটা পদৰ নিযুক্তিৰ ইতিমধ্যে কামখিনি চলি আছে খুব সোনকালেই এটা লিষ্ট পাব্লিছ কৰিব আৰু সেই লিষ্টৰ মতে ভেৰিফিকেশ্যন আগতীয়াকৈ হ'ব যিসকল কেণ্ডিডেটৰ মেৰিট লিষ্টত নাম অহাৰ সম্ভাৱনা আছে তেওঁলোকৰ ভেৰিফিকেশ্যন হ'ব আগতীয়াকৈ ভেৰিফিকেশ্যন হ'ব তাৰপিছতে মেৰিট লিষ্ট প্ৰকাশ হ'ব এতিয়া কথা হ'ল যে এই কথাখিনি ইতিমধ্যে শিক্ষামন্ত্ৰী মহোদয়ে আজিৰ পৰা দুদিনমান আগত যিটো জনাইছিলে আপোনালোকে নিশ্চয় সেইখিনি ভিডিঅ' লাভ কৰিছে আৰু মই জনাব বিচাৰিছোঁ যে এই খবৰটো পোৱাৰ পিছতে একাংশৰ কাৰণে ভাল খবৰ কাৰণ শিক্ষামন্ত্ৰী মহোদয়ে লগতে আৰু এটা কথা কৈছে যে সকলোৰে কাৰণে ভাল খবৰ নহয় কিন্তু এইটো যে যিসকলৰ ধৰক মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত নহ'ব যিসকলে টেট পাছ কৰি থৈছে যিসকলে ডি এল এড কৰি থৈছে তেওঁলোকৰ কাৰণে ইতিমধ্যে পুনৰ এটা এডভাৰ্টাইজমেণ্ট পোৱা কৰিব য'ত নেকি আঠ হাজাৰমান পষ্ট থাকিব এল পি ইউ পিৰ যথেষ্টখিনি প'ষ্ট থাকিব মানে ধৰক আঠ হাজাৰমান এল পি ইউ পিৰ প'ষ্ট থাকিব বুলি কোৱা নাই কিন্তু যথেষ্টখিনি পষ্ট ইতিমধ্যে থাকিব বুলি আমি গম পাইছোঁ মানে মানে প্ৰায় পাঁচ হেজাৰ প্লাছ পষ্ট থাকিব আকৌ এল পি ইউ পিৰ কাৰণে বাকী হাইস্কুল হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে যিটো প'ষ্টখিনি মুকলি কৰিব তাৰ কাৰণে টেট কাম ৰিক্ৰুইটমেণ্ট এক্সাম অনুষ্ঠিত হ'ব কিন্তু পুনৰ যিটো এডভাৰটাইজমেণ্ট পাঠ কৰিব এল পি ইউ পিৰ কাৰণে সেই এডভাৰটাইজমেণ্টটোৰ কাৰণে কিছুমান প্ৰাৰ্থীয়ে ধৰক এপ্লাই কৰিব নোৱাৰে কোনসকলে নোৱাৰে যিসকলে ইতিমধ্যে নতুনকৈ ডি এল এড কৰি থৈছে বা ডি এল এড তেওঁলোকৰ কমপ্লিট হোৱা নাই তেওঁলোক আধৰুৱা হৈ আছে তেওঁলোকে সেই নিযুক্তি পৰীক্ষাৰ কাৰণে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব আৰু ইতিমধ্যে আপোনালোকে আৰু এটা খবৰ জানেই যে এইবাৰ যিটো বানপানীৰ কাৰণে চি টেট বহুতেই দিব পৰা নাই যিসকল দূৰীত পৰিছে তেওঁলোকৰ কাৰণে অলপ অসুবিধা হৈছে কাৰণ যিটো এলেকা নেকি বানপানীৰ মাজেদি যাবলগীয়া হৈছিলে গতিকে সেইকাৰণে বহুতেই বানপানীৰ কাৰণে যাব নোৱাৰিলে বহুতেই চি টেট পৰীক্ষাত অৱতীৰ্ণ হ'ব পৰা নাই সেইকাৰণে তেওঁলোকে ভাবিছে যে এই যিটো ছেকেণ্ড যিটো এডভাৰটাইজমেণ্ট পাঠ কৰিব এই এডভাৰটাইজমেণ্টটো জানুৱাৰীৰ পিছত প্ৰকাশ কৰাটো বিচাৰিছে মানে দুহেজাৰ পঁচিছ চনৰ জানুৱাৰী মাহৰ পিছতে মানে কি জানুৱাৰীত ধৰক এতিয়া হ'ব পাৰে যিটো টেট পৰীক্ষা চি টেট পৰীক্ষা জানুৱাৰী মাহতে হ'ব নৱেম্বৰ ডিচেম্বৰ মানত অনলাইন হ'ব গতিকে একমাহ ডেৰ মাহমানৰ পিছতে যিটো টেট পৰীক্ষাটো অনুষ্ঠিত হ'ব আপোনালোকে নিশ্চয় কথাবিলাক জানে গতিকে এই যিটো ছেকেণ্ড এডভাৰ্টাইজমেণ্টটো মানে চি টেট পৰীক্ষা অনুষ্ঠিত হোৱাৰ পিছতে মানে দুহেজাৰ পঁচিছ চনত পাছ কৰিলে ভাল হয় বুলি বহুতেই জনাইছে ইতিমধ্যে মোক এই খবৰখিনিও জনাইছে যে এইটো ভাল হোৱা নাই বুলি কৈছে কিছুমানে কিছুমানে কৈছে ভাল হৈছে যিসকল ধৰক উত্তীৰ্ণ হৈছে তেওঁলোকৰ কাৰণে ভাল হৈছে কিন্তু যিসকল ধৰক এতিয়া টেট পৰীক্ষাত বহিম বুলি ভাবি আছে দুহেজাৰ যিটো পঁচিছ চনৰ যিটো টেট পৰীক্ষা অনুষ্ঠিত হ'ব চি টেট পৰীক্ষা তাত বহিম বুলি বহুতেই ভাবিছে আৰু একাংশই ভাবি আছে যে অসম টেট হ'ব লাগে একাংশই দাবী কৰিছে অসম টেট দুহেজাৰ চৌব্বিছ চনত হ'ব লাগে বুলি একাংশই দাবী কৰি আছে যে যিটো এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিব সেই এডভাৰটাইজমেণ্ট যাতে যিসকলে অসম টেট দিব তেওঁলোকে যাতে সেই যি এডভাৰটাইজমেণ্ট সেই এডভাৰটাইজমেণ্ট যাতে এপ্লাই কৰিব পাৰে তেনেকুৱা এটা ব্যৱস্থা কৰিব কাৰণ দাবীও জনাই আছে যে অসম টেট যিহেতু কেইবাবছৰ হোৱা নাই যিহেতু একৈছ চনতে হৈছিলে এতিয়া যিহেতু বাইছ চনত নহ'লে তেইছ চনত নহ'লে এতিয়া চৌব্বিছ চনত হ'ব লাগে বুলি ইতিমধ্যে বহুতে দাবী কৰি আছে এতিয়া শিক্ষা বিভাগে কি ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰে যে এই এডভাৰটাইজমেণ্ট যিটো ছেকেণ্ড এডভাৰটাইজমেণ্ট প্ৰকাশ কৰিব সেই এডভাৰটাইজমেণ্টটো লগালগ প্ৰকাশ কৰিব নেকি যে আগষ্ট মাহতেই প্ৰকাশ কৰিব নেকি শিক্ষামন্ত্ৰী মহোদয় আগষ্ট মাহতেই প্ৰকাশ কৰিবলৈ জনাইছে যে আগষ্ট মাহতেই ইতিমধ্যে এই মেৰিট লিষ্টৰ কামখিনি যিটো শেষ কৰিব মানে যিখিনি কাম বাকী আছে ভেৰিফিকেশ্যনৰ তাৰপিছত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট ছেকেণ্ড প্ৰভিজনেল মেৰিট লিষ্ট থাৰ্ড প্ৰভিজনেল মেৰিট লিষ্ট তাৰপিছত ফাইনেল মেৰিট লিষ্ট তেনেকৈ ওলাব আৰু তিনিখনমান হয়তো ওলাব পাৰে বহুত বেছি নোলায় মানে তিনিখনমান প্ৰভিজনেল মেৰিট লিষ্ট ওলোৱাৰ পিছত ফাইনেল মেৰিট লিষ্টখন পৰা হ'ব কাৰণ এইবাৰ ছিষ্টেম যিহেতু চেঞ্জ কৰিছে যে আগতীয়াকৈ ভেৰিফিকেশ্যন হ'ব আগতো তেনেকেই হৈছিলে আগতীয়াকৈ ভেৰিফিকেশ্যন তাৰপিছত মেৰিট লিষ্ট এইটো এটা ভাল প্ৰচেছ এতিয়া কথা হ'ল যে যিসকলে এন আই এছত ডি এল এড কৰিছিলে যিসকলে এন আই এছত ডি এল এড কৰিছিলে তেওঁলোকৰ মেৰিট লিষ্টত নাম আহিব নে নাহিব সেই সম্পৰ্কে বহুতৰে মনত এটা চিন্তা হৈ আছে বহুতে এপ্লাই নকৰিলোঁ বহুতে এপ্লাই কৰি যে বহুতে এপ্লাই কৰা নাই এন আই এছত ডিলিট কৰা একাংশই এই কথাবিলাক ইতিমধ্যে চৰ্চা হৈছে যে এন আই এছত ডিলিট কৰা সকলোৱে কিছুমানে ক'ব বিচাৰে যে যে মেৰিট লিষ্টত নাম নাম আহিব কিছুমানে ক'ব বিচাৰে যে নাহেন মেৰিট লিষ্টত গতিকে তেওঁলোক ৰিজেক্ট হোৱাটো নিশ্চিত হৈ আছে কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে এই কথা সেইবিলাক মই আগতে যিটো আপোনালোকক জনাইছিলোঁ যে এই কেছটোৰ সম্পৰ্কত কেচটো যিহেতু এতিয়াও চলি আছে গতিকে কেচটো নিষ্পত্তি নোহোৱালৈকে তেওঁলোকৰ মেৰিট লিষ্টত নাম অন্তৰ্ভুক্ত নহয় মই আগতেও জনাইছোঁ এই কথাবিলাক গতিকে যিসকলে এন আই এছত ডিলেট কৰিছে তেওঁলোকে অন্তত ৰেগুলাৰ মুখত ডিলেট কৰিবলৈ কৈছোঁ কাৰণ ইতিমধ্যে পে'ট আহি আছে দুহেজাৰ চৌবিছ চন যিটো পে'ট একজাম আহি আছে তাৰ কাৰণে ইতিমধ্যে অনলাইন প্ৰক্ৰিয়া যিটো কামখিনি চলি আছে মই আপোনালোকক জনাইছিলোঁ আগৰ এটা ভিডিঅ'ত যে অনলাইন কৰিব পাৰিব আপোনালোকে অনলাইন কৰি মেলি তেওঁলোকে আপোনালোকৰ পৰীক্ষাটো দিয়ক ৰেগুলাৰ মতে তেওঁলোকক ডিলেটটো কৰক যিসকলে এন আই এছত ডিলেট কৰিছে তেওঁলোকে পে'ড এক্সামটো দিয়ক সময় নষ্ট নকৰি গতিকে তেওঁলোকে এইবিলাকত কেছত যদি লাগি থাকে তেওঁলোকৰ সময়ভূমিবোৰ এনেই যাব কোনো কামত নাহিব মই আগতেও কৈছোঁ এই সম্পৰ্কত মই জনাই আহিছোঁ যে আপোনালোকে এন আই এছত যদিও ডিলেট কৰিছে আপোনালোকে চিন্তা কৰিব নালাগে পুনৰ আপোনালোকে ডি এল এড বা বি এডটো কৰক তেতিয়া আপোনালোকৰ কাৰণে ভাল হ'ব কাৰণ সময়বিলাক এনেকৈ গৈ থাকিব আপোনাৰ বয়স পাৰ হৈ যাব কিন্তু আপোনালোকে চাকৰি লাভ নকৰিব এন আই এছত ডিলেট কৰাৰ কাৰণে চাকৰিটো পালেও আপোনাৰ ভয় থাকিব কিজানি চাকৰিটো গুচি যাব নেকি গতিকে একাংশ হয়তো চাকৰি কৰি আছে গতিকে চাকৰি কৰি থকাসকলক মানে তেওঁলোকক আৰু হেৰি কৰি নিদিয়ে চাকৰিৰ পৰা উলিয়াই দি দিব নোৱাৰে মানে দিব কাৰণ তেওঁলোকক দিয়া হ'ল চাকৰি গতিকে চাকৰিৰ পৰা উলিয়াই দিয়াটো সহজ কথা নহয় যদিও তেওঁলোকে এন আই এছত ডিল কৰি চাকৰি কৰি আছে হ'ব কাৰণ তেওঁলোকক অলৰেডি চাকৰি কৰিবলৈ দিয়া হ'ল তেওঁলোকে এতিয়া বেলেগ এটা চাকৰিটো কৰিবগৈ নোৱাৰে তেওঁলোকৰ বয়সো কিছুমানৰ গুচি গ'ল গতিকে সেইটো এটা কাম নকৰে কেতিয়াও মানে চাকৰি বা খেদি নিদিয়ে কেতিয়াও সহজ কথা নহয় কিন্তু চাকৰি নোপোৱা যিসকল আছে এন আই এছত ডিল কৰে তেওঁলোকে কিন্তু আশা কৰি থাকি লাভ নহ'ব তেওঁলোকে মানে ৰেগুলাৰ মটত ডিল কৰাটো মই বিচাৰোঁ ৰেগুলাৰ মটত ডিল কৰক বা তেওঁলোকে বি এডটো কৰক যিকোনো এটা কৰিলেই হ'ল বি এড কৰিলে লাভ হ'ব কাৰণ টেটকা ৰিক্ৰুইটমেণ্ট একজামত তেওঁলোকে অৱতীৰ্ণ হ'ব পাৰিব ডিলেক্ট কৰিলে কি হ'ব মাত্ৰ এল পি ইউ বিধে দিব পাৰিব তেওঁলোকে বি এড কৰাটো বেছি ভাল হ'ব গতিকে মোৰ ফালে মই এইখিনিয়ে জনাইছোঁ আপোনালোকক আৰু যিসকলে এছ চি আৰ টি অ' ডি লমডত ডিলেক্ট কৰিছে তেওঁলোকৰ মেৰিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হ'ব কাৰণ বৰ্ডতে চিন্তা কৰি আছে যে মেৰিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হ'ব নহ'ব কাৰণ আমি এছ চি আৰ টি অ' ডমডত ডিলেক্ট কৰিছিলোঁ গতিকে সেইসকলৰ ওপৰত যিহেতু কেছ কৰা হৈছিলে এছ চি আৰ টি অৰ্ডিলৰ ওপৰত কিন্তু কেচ কৰিছিল যদিও কোনো কামত নাহিলে গতিকে মই আগতেও জনাইছিলোঁ যে এছ চি আৰ টি অ'ডেলত যিসকল ডিল কৰিছে তেওঁলোকৰ মেডিট লিষ্টৰ নাম অন্তৰ্ভুক্ত হ'ব কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে এটা কথা মই আপোনালোক জনাইছিলোঁ যে যদুৰ যদি বেমাৰ হৈছে তেতিয়াহ'লে মধুক চিকিৎসা কৰিলে হ'ব নেকি এতিয়া এছ চি আৰ টি অডিলখিনিৰ ওপৰত যদি এনেকুৱা এটা হৈ যায় তেতিয়াহ'লে কি হ'ব আৰু এইটো কাৰণ ছুপ্ৰিম কোৰ্টে কি কৈছে যে এন আই এছত ডিলেট কৰাসকলকহে ৰিজেক্ট কৰিছে তেওঁলোক দুবছৰীয়া কোৰ্চটোৰ লগত সমপৰ্যায় নহয় বুলি কৈছে মানে ৰেগুলামত যিসকল ডিলেট কৰিছে তেওঁলোকৰ দুবছীয়া কোৰ্চটোৰ লগত এন আই এছৰ যিটো ওঠৰমহীয়া কোৰ্চটোৰ লগত সমপৰ্যায়ৰ নহয় বুলি যিটো কৈছে সেইকাৰণে এন আই এছৰ খিনিয়ে ৰিজেক্ট হৈছে এছ চি আই টি অব্দেলখিনি ৰিজেক্ট কেনেকৈ হ'ব পাৰে কোনোবাই কেছ কৰিছে যদি এইবিলাক কিছু কোনো কামত নাহে কাৰণ পূৰ্বতেও কেছ কৰিছিলে কোনো কামত নাহিলে গতিকে গতিকে এতিয়া কেছ কৰিলেও কোনো কামত নাহে কাৰণ এছ চি আই টি অডিলখিনিৰ লগত কোনো ধৰণৰ তেনেকুৱা হোৱা নাই তেওঁলোকে যিটো দুবছীয়া কোৰ্চ হিচাপে তেওঁলোকে ডিলিটটো কৰিছে তেওঁলোকৰ ক্ষেত্ৰত কোনো ধৰণৰ সমস্যা হ'ব নালাগে মোক হ'লেও মই এইখিনি জনাইছোঁ আপোনালোকক গতিকে আৰু কিবা যদি জানিবলগীয়া আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব নেক্সট এটা ভিডিঅ'ত মই আপোনালোকক বিতংকে জনাম আজিৰ ভিডিঅ'টো ইমান পাহৰিছোঁ ধন্যবাদ জয় অসম